নমস্কাৰ এডুষ্টেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছো য'ত মই 2021ত হৈ যোৱা PGT পোষ্ট গ্ৰেজুৱেট টিচাৰ এক্সামত সোধা আসাম ৰিলেটেড যিখিনি জিকে আছিল সেইখিনি এই ভিডিঅ'টোৰ যোগেদি ডিছকাছ কৰিম। আৰু লগতে মই কিছুমান দৰকাৰী এডিশ্যনেল ইনফৰমেশ্যনো দি যাম যিবোৰ আহিবলগীয়া যিকোনো এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এতিয়া 2021ত কুৱেশ্যন নম্বৰ 60 পৰা 100লৈকে অসম ৰিলেটেড জিকেসমূহ সুধিছিল, কিন্তু তাৰ মাজে মাজে কিছুমান মেথছৰ কুৱেশ্যনো আহিছিল। গতিকে আমি এই ভিডিঅ'টোত মেথছৰ কুৱেশ্যনখিনি স্কিপ কৰিম আৰু অকল আসাম ৰিলেটেড যিখিনি জিকে আছিল সেইখিনিহে ডিছকাছ কৰিম। এতিয়া কুৱেশ্যন নম্বৰ 61টো হৈছে তলৰ কোনখন ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনদী? Which of the following is the north bank tributary of the Brahmaputra? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি সোণকোষ, কাৰণ কপিলী আৰু বুঢ়ীদিহিং ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ উপনদী আৰু ধনশিৰি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনদীও হয় আৰু দক্ষিণ পাৰৰ উপনদীও হয়। যদি অপশ্যনত থাকিলে হয় বি এণ্ড চি বুলি, তেতিয়াহ'লে আপোনালোকে বি এণ্ড চিটো শুদ্ধ উত্তৰ মাৰ্ক কৰিব পাৰিলে হয়, কিন্তু এইটো কুৱেশ্যনত যিহেতু এটাই অপশ্যন চিলেক্ট কৰিব দিছে, গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি সোণকোষ। নেক্সট 1894 চনত পথৰুঘাট সমবেত হোৱা কৃষকৰ ওপৰত গুলীবৰ্ষণ নিৰ্দেশ দিয়া ব্ৰিটিছ আৰক্ষী বিষয়াজন কোন আছিল? Who was the British police officer ordered to open fire at the gathering peasants at পথৰুঘাট in 1894? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি মিষ্টাৰ বেৰিংটন। আৰু এই পথৰুঘাট আপৰাইজিংখনক অসমৰ জালিয়ানৱালা বাগ মেছেকাৰ বুলিও কোৱা হয়। যদি প্ৰশ্ন আহে which uprising of Assam is also known as Jallianwala Massacre, তেতিয়াহ'লে ইয়াৰ আনচাৰ হ'ব পথৰুঘাট আপৰাইজিং। আৰু মিষ্টাৰ সিংগাৰ যিটো অপশ্যন বিত দিয়া আছে, এওঁ অসমৰ প্ৰথম কৃষক বিদ্ৰোহ 1861ত হৈছিল ফুলগুৰি আপৰাইজিং বুলি কোৱা হয়, সেইখনৰ লগত জড়িত। নেক্সট কুৱেশ্যন, নগাজাৰী খনিকৰ গাঁও শিলালিপি বৰ্তমান অসমৰ কোনখন জিলাত উদ্ধাৰ কৰা হৈছিল? Nagajari Khonikar Gaon stone inscription was discovered in which district of present Assam? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি গোলাঘাট। আৰু এই নাগাজাৰী খনিকৰ গাঁও ষ্ট'ন ইনস্ক্ৰিপশ্যনখন বৰ্মন ডাইনেষ্টিৰ সময়ৰ ইনস্ক্ৰিপশ্যন হয়, এইটো আপোনালোকে মনত ৰাখিব। নেক্সট, পবিতৰা অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত? In which district of Assam the Pabitra Wildlife Sanctuary is situated? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি মৰিগাঁও ডিষ্ট্ৰিক্ট। আৰু এই পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰীতে পৃথিৱীৰ ৱৰ্ল্ডৰ হায়েষ্ট ডেনচিটি অফ ওৱান হৰ্ণ ৰাইনো বিচাৰি পোৱা যায়। যদি লাৰ্জেষ্ট নাম্বাৰ অফ ওৱান হৰ্ণ ৰাইনো সোধে, ৱৰ্ল্ডৰ লাৰ্জেষ্ট নাম্বাৰ অফ ওৱান হৰ্ণ ৰাইনো কাজিৰঙাত আছে, কিন্তু ৱৰ্ল্ডছ হায়েষ্ট ডেনচিটি সুধিলে পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী হ'ব। এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন দিব বিচাৰোঁ আপোনালোকক। আমাৰ অফিচিয়েল এপ্লিকেশ্যন এডুষ্টেশ্যন প্লে ষ্ট'ৰত উপলব্ধ। আপোনালোকে প্লে ষ্ট'ৰত এডুষ্টেশ্যন বুলি চাৰ্চ কৰি ইনষ্টল কৰি ল'ব পাৰে, নাইবা ইয়াৰ লিংকটো আমি এইটো ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যন বক্সত দি দিম। লগতে আমাৰ ৱেবছাইটৰ লিংকো দি দিছোঁ আৰু আমাৰ যিসমূহ কোৰ্চ আছে তাৰ লিংকো আপোনালোকক প্ৰভাইড কৰি দিছোঁ। আপোনালোকে তাতে ক্লিক কৰি ডাইৰেক্ট সেই কোৰ্চটো চাব পাৰে, নাইবা আমাৰ ৱেবছাইটত গৈ বিভিন্ন কোৰ্চসমূহ চাব পাৰে, যেনেকৈ ADRE হওক, TET কাম ৰিক্ৰুইটমেণ্ট হওক, APSc CSAT হওক, আসাম পুলিচ, আসাম TET, CTET, B.Ed এণ্ট্ৰেঞ্চ, আৰু লগতে মক টেষ্টো উপলব্ধ আছে। আৰু আপোনালোকে ইয়াৰ ভিতৰত যিকোনো এটা কোৰ্চত বা যি কোৰ্চত আপোনালোকে এনৰোল কৰিব বিচাৰে তেনেহ'লে অভাৰভিউত যাব পাৰে, নাইবা ফাৰ্ষ্টতে আপোনালোকে কণ্টেণ্টত যাব পাৰে। কণ্টেণ্টত গৈ আমি আপোনালোকৰ সুবিধাৰ বাবে কিছুমান ফ্ৰী কণ্টেণ্ট দিবলৈ চাইছোঁ, য'ত আপোনালোকে ৰেকৰ্ডেড ভিডিঅ'জ নোটছসমূহ দেখিবলৈ পাব। সেইসমূহ আপোনালোকে এবাৰ চাই ল'ব। চাই লৈ পেলাই আপোনালোকে ডিচাইড কৰিব সেই কোৰ্চটোত এনৰোল কৰিবনে নকৰে। যদি এনৰোল কৰিম বুলি বিচাৰে তেনেহ'লে অভাৰভিউত যাব, স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি এপ্লাই আ কুপন কোড দেখিব, তাতে আশ্ৰিতা 20 আপোনালোকে টাইপ কৰিব। টাইপ কৰিলে আপোনালোকে এক্সট্ৰা 20% এটা অফ পাব। আৰু কোৰ্চটো হৈ যাব 999। আগতে 2499ৰ পৰা 50% অফাৰ 1249 আছিল, এতিয়া 20% এক্সট্ৰা অফাৰ 999 হ'ব। তাৰপিছত আপোনালোকে নিজৰ নাম, ফোন নম্বৰ, ইমেইল ID আৰু ষ্টেট আসাম বহাই পেলাই OTP এটা আহিব। OTP অহাৰ পিছত আপোনালোকে সেই OTPটো টাইপ কৰি ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ পিছত
আপোনালোকে যিকোনো পে'মেণ্ট মেথডেৰে UPI হওক, কাৰ্ড পে'মেণ্ট হওক, গুগল পে', ফোনপে', পে'টিএম ইউজ কৰি আপোনালোকে নিজৰ পে'মেণ্টটো কৰিব পাৰিব। ইয়াৰ পিছত আপোনালোকে স্ক্ৰীনত দেখা ফোন নম্বৰটোত আপোনালোকৰ পে'মেণ্টৰ স্ক্ৰীনশ্বটটো হোৱাটছএপৰ যোগেদি প্ৰেৰণ কৰিব আৰু আপোনালোকে কোৰ্চটো কেনেকৈ ক'ত এক্সেছ কৰিব পাৰিব, ক'ত চাব পাৰিব, সকলোবোৰ তেওঁলোকে আপোনালোকক গাইড কৰি দিব। আৰু এবাৰ আপোনালোকে এনৰোল কৰাৰ পিছত সেই কোৰ্চটো ৱেবছাইট আৰু এপত ফুল কণ্টেণ্ট আনলক হৈ যাব। এতিয়া যদি আপোনালোকে এপৰ যোগেদি খুলিবলৈ বিচাৰে তেনেহ'লে এপটো অলৰেডি ইনষ্টল কৰি লৈছে যদি লগ ইন কৰিব ফোন নাম্বাৰ দি, তেতিয়া OTP এটা আহিব। OTPটো ভেৰিফাই কৰাৰ পিছত হোম পেজত গৈ পাব। ৰাইট ছাইডে দেখিব প্ৰফাইল অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে কোৰ্চেছত যাব। কোৰ্চেছত গ'লে আপোনালোকে যি কোৰ্চ লৈছে সেই কোৰ্চ দেখিবলৈ পাব। তাৰপিছত আপোনালোকে যি কোৰ্চত এনৰোল কৰে সেই কোৰ্চটোত চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে কণ্টেণ্টত গৈ মক টেষ্টসমূহ দিব পাৰিব বা ৰেকৰ্ডেড ভিডিঅ'জ, নোটছ, ই-বুক সকলোবোৰ ইয়াতে পাই যাব। এতিয়া মই এপৰ থ্ৰুদি কেনেকৈ খোলে দেখাই দিলোঁ। যদি আপোনালোকে ৱেবছাইটৰ থ্ৰুদি খুলিব বিচাৰে বা PC, লেপটপ ইউজ কৰিব বিচাৰে তেনেহ'লে অলৰেডি মই স্ক্ৰীনত এটা হোৱাটছআপ নাম্বাৰ শ্বেয়াৰ কৰিছিলোঁ, তাতে কণ্টেক্ট কৰিলে সকলোবোৰ কথাই তেওঁলোকে গাইড কৰি দিব আৰু লগতে কিবা যদি অসুবিধা থাকে সেই নাম্বাৰটোত হোৱাটছআপ কৰিলেই হৈ যাব। নেক্সট কুৱেশ্যন নম্বৰ 66। বনমালৰ তেজপুৰ তাম্ৰলিপিৰ জৰিয়তে ভূদান লাভ কৰা ব্ৰাহ্মণজনৰ নাম কি? What was the name of the Brahmana to whom land was donated by issuing the Tejpur copper plate inscription of Vanamala? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন C, ভট্টদেৱ। নেক্সট কুৱেশ্যন নম্বৰ 67। অসমত ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ সংখ্যা হ'ল Total number of national parks in Assam is, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D, 7। আৰু সেইসমূহ হৈছে কাজিৰঙা, মানস, ডিব্ৰু-চৈখোৱা, নামেৰি, ওৰাং, ৰাইমনা আৰু দিহিং পাটকাই। ৰাইমনা হৈছে 6th নেশ্যনেল পাৰ্ক আৰু দিহিং পাটকাই হৈছে 7th নেশ্যনেল পাৰ্ক। নেক্সট 2011 চনৰ লোকপিয়ল অনুসৰি তলত উল্লেখ কৰাৰ ভিতৰত অসমৰ কোনখন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বনিম্ন? As per 2011 census, which of the following districts of Assam has the lowest literacy rate? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন B, ধুবুৰী। লগতে এইখিনিতে মই কিছুমান এক্সট্ৰা ইনফৰমেশ্যন দি যাওঁ যিবোৰ ইম্পৰ্টেণ্ট হয়। ইয়াত লৱেষ্ট লিটাৰেচি ৰেট সুধিছে, যদি হায়েষ্ট লিটাৰেচি ৰেট সোধে তেতিয়া ইয়াৰ আনচাৰ হ'ব কামৰূপ মেট্ৰ'। আৰু লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম কি হয়? কাৰ্বি আংলং। স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম হয় চাউথ চালমাৰা। লাৰ্জেষ্ট পপুলেশ্যন ডিষ্ট্ৰিক্ট হৈছে নগাঁও। লাৰ্জেষ্ট পপুলেশ্যন ডেনচিটি ডিষ্ট্ৰিক্ট হৈছে কামৰূপ মেট্ৰ'। আৰু লিষ্ট পপুলেশ্যন ডিষ্ট্ৰিক্ট হৈছে ডিমা হাছাও। এইখিনি ইনফৰমেশ্যনো আপোনালোকে নোট কৰি যাব, কাৰণ বেলেগ পৰীক্ষাত এইখিনি ইনফৰমেশ্যনৰ পৰা আপোনালোকক প্ৰশ্ন সুধিব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 70। প্ৰাচীন প্ৰাগজ্যোতিষপুৰ কামৰূপ ৰাজ্য শাসন কৰা বৰ্মন বংশৰ প্ৰথমজন ৰজা কোন আছিল? Who was the first king of Varman dynasty of the ancient kingdom of প্ৰাগজ্যোতিষপুৰ কামৰূপা? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন C, পুষ্যবৰ্মন। আৰু পুষ্যবৰ্মন হৈছে গুপ্তা ডাইনেষ্টিৰ ৰজা সমুদ্ৰগুপ্তৰ কণ্টেম্পৰেৰী। আৰু পুষ্যবৰ্মনে মহাৰাজা ধীৰাজ টাইটেলটো এজিউম কৰিছিল। লগতে বৰ্মন ডাইনেষ্টিৰ আটাইতকৈ বিখ্যাত ৰজাজন ক'ব গ'লে হৈছে ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মনৰ সময়তে ফেমাছ চাইনিজ পিলগ্ৰিম হিউৱেন চাং অসমলৈ আহিছিল। নেক্সট পাণ্ডুত বহা 1926 চনত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ 41তম অধিৱেশনৰ সভাপতি কোন আছিল? Who was the president of the 41st session of the Indian National Congress held in Pandu in the year 1926? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন B, শ্ৰীনিবাস আয়েংগাৰ। 1926ত হোৱা INCৰ প্ৰেছিডেণ্ট হৈছিল শ্ৰীনিবাস আয়েংগাৰ আৰু ছেক্ৰেটেৰী আছিল নবীন চন্দ্ৰ বৰদলৈ। লগতে কৈ দিওঁ 1926ত গান্ধীজীৰ অসমলৈ দ্বিতীয়বাৰৰ বাবে আহিছিল। টোটেল গান্ধীজী অসমলৈ 4বাৰ আহিছিল, সেইটোও মনত ৰাখি থ'ব লাগে। আৰু কোন কোন চনত আহিছিল
সেইটো হৈছে 1921ত আহিছিল, 1926ত আহিছিল, 1934ত আহিছিল আৰু 1946ত আহিছিল। নেক্সট, ভাৰত ত্যাগ আন্দোলনত গ্ৰেপ্তাৰ হোৱা পীতাম্বৰ দেৱ গোস্বামী অসমৰ কোন সত্ৰৰ সত্ৰাধিকাৰ আছিল? Pitambar Dev Goswami, arrested in the Quit India Movement 1942, was the Sattradhikar of which Satra in Assam? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, গড়মূৰ সত্ৰ। কুৱেশ্যন নম্বৰ 79, কোনজন কছাৰী ৰজাই যুদ্ধত আহোম সৈন্যক পৰাজিত কৰি প্ৰতাপ নাৰায়ণ নাম গ্ৰহণ কৰিছিল? Who among the following Kachari kings assumed the name Pratap Narayan after defeating the Ahoms in battle? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, যশ নাৰায়ণ। নেক্সট, কুৱেশ্যন নম্বৰ 80, ইণ্ডিয়ান ৰাইনো ভিজন 2020ৰ লক্ষ্য হৈছে 2020 চনলৈকে অসমত গড়ৰ সংখ্যা কিমানলৈ বৃদ্ধি কৰা? ইণ্ডিয়ান ৰাইনো ভিজন 2020 aims to increase the rhino population in Assam to dash by the year 2020. ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি, 3000। নেক্সট, কুৱেশ্যন নম্বৰ 82, 1905 চনত অসম এছ'চিয়েশ্যনৰ প্ৰথম অধিৱেশনখন কোন ঠাইত অনুষ্ঠিত হৈছিল? In which place the first session of the Assam Association was held in 1905? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ডিব্ৰুগড়। কুৱেশ্যন নম্বৰ 85, 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ সাক্ষৰতাৰ হাৰ কিমান? What is the literacy rate in Assam as per census 2011? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, 72.19%। আৰু যদি সোধে মেল লিটাৰেচি ৰেট কিমান, তেতিয়াহ'লে 77.85% হ'ব, আৰু ফিমেল লিটাৰেচি ৰেট সুধিলে 66.27% হ'ব। নেক্সট, কুৱেশ্যন নম্বৰ 89, ভাৰতৰ সকলো ৰাজ্যৰ ভিতৰতে 2019 চনত হাতীৰ জনসংখ্যাৰ ক্ষেত্ৰত অসমৰ স্থান কি? What is the position of Assam among all the Indian states in terms of elephant population in 2019? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, ছেকেণ্ড। নেক্সট, কুৱেশ্যন নম্বৰ 90, ডিগবৈ শোধনাগাৰ কোন চনত স্থাপিত হৈছিল? In which year ডিগবৈ ৰিফাইনেৰী was established? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, 1901। নেক্সট, কুৱেশ্যন নম্বৰ 91, নিম্নলিখিত কোনজন আহোম ৰজাই শদিয়াৰ তাম্ৰেশ্বৰী মন্দিৰৰ প্ৰচলিত নৰবলি প্ৰথা বন্ধ কৰিছিল? Who among the following Ahom kings stopped the practice of human sacrifice in the Tamreshwari temple of Sodiya? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, গৰীনাথ সিংহ। কুৱেশ্যন নম্বৰ 93, গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? In which year the tea auction center in Guwahati was established? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, 1970। নেক্সট, হায়ুনতাল তাম্ৰলিপি নিম্নলিখিত কামৰূপৰ কোনজন ৰজাই খোদিত কৰিছিল? হায়ুনতাল কপাৰ প্লেট ইনস্ক্ৰিপশ্যন ৱাজ ইছ্যুড বাই which of the following কামৰূপৰ ৰুলাৰ? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, হৰজাৰা বৰ্মন। নেক্সট, কুৱেশ্যন নম্বৰ 97, তলৰ কোনখন বৰাক নদীৰ উপনৈ নহয়? Which of the following is not a tributary of the Barak River? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ৰাইডেক। আৰু বাকী যিকেইখন দিছে অপশ্যন নম্বৰ এ, কটখল, জিৰি, অপশ্যন নম্বৰ বি আৰু অপশ্যন নম্বৰ চি, লংগাই, এই তিনিওখনেই বৰাক নদীৰ উপনৈ হয়।